আহি আহি পালোহি আমি সিমেন চাপৰি জাতীয় বিদ্যালয় চাওক। এফালে এখন গেট আছে আৰু সিমেন চাপৰি জাতীয় বিদ্যালয়খন স্থাপিত হৈছিল 2008 চনত, আৰু সিমেন চাপৰি মেইন ৰাস্তাৰ কাষতে। আৰু যিটো এখন ৰাস্তা দেখিছে যিখন গেট, আৰু ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। বলকচোন ভিতৰত কি কি আছে আপোনাৰ সকলোকে দেখুৱাবলৈ চেষ্টা কৰিম। বলক, এইখন হৈছে সিমেন চাপৰি জাতীয় বিদ্যালয়ৰ গেট হয়, অসম জাতীয় বিদ্যালয় সিমেন চাপৰি স্থাপিত হৈছিল 2008 চনত, আৰু কাষতে এখন নাৰ্চাৰী আছে চাওক। আৰু বলকচোন ভিতৰত কি কি আছে আমি সকলোকে দেখাবলৈ চেষ্টা কৰিম। পালোহি আমি সিমেন চাপৰি জাতীয় বিদ্যালয় চাওক। আমি সিমেন চাপৰি জাতীয় বিদ্যালয় চহৰত আছোঁ। এইখন হৈছে সিমেন চাপৰি জাতীয় বিদ্যালয়, আৰু কি কি আছে দেখাবলৈ চেষ্টা কৰিম আপোনালোকে সকলোকে। বলক, ভিতৰত যাবলৈ চেষ্টা কৰোঁ, ভিতৰৰ ডিষ্টেঞ্চ যাবলৈ সকলোৱে দেখুৱাওঁ, চাই থাকক। নমস্কাৰ, মোৰ নাম বিষ্ণুৰাম কিশোৰ হয়। মই সৰু ক্লাছত ক্লাছ কৰোঁ, 2-3 গণিত লওঁ আৰু ইংলিছ লওঁ, আৰু হাইস্কুলত জগ্ৰাফি লওঁ। এতিয়া ক্লাছ হৈ আছে ন ছাৰ? এতিয়া ক্লাছ হৈ আছে। এতিয়া আপুনি তৃতীয় শ্ৰেণীৰ ক্লাছ মেথছৰ ক্লাছ হৈ আছে? মেথছৰ ক্লাছ হৈ আছে ন? ধন্যবাদ ছাৰ। ছাৰ আপোনাৰ পৰিচয়টো দিব আৰু কি? নমস্কাৰ, মোৰ নাম শ্ৰী মাধুৰ্য ৰাইডঙীয়া। মই সিমেন চাপৰি জাতীয় বিদ্যালয় ক্লাছ 6ৰ পৰা ক্লাছ 10লৈকে ইংৰাজী পঢ়াওঁ। ধন্যবাদ ছাৰ। ছাৰ লগত চিনাকি হ'ম, চিনাকিটো দিব আপোনাৰ আৰু কি বিষয়ত লৈ আপুনি? নমস্কাৰ, মোৰ নাম শ্ৰী জয়ন্ত গগৈ। মই এখন বিদ্যালয়ত কৰ্মৰত, পঢ়িছোঁ এখন বিদ্যালয়তে। বৰ্তমান মই বিজ্ঞান পঢ়াই আছোঁ, এইটোলৈকে পঢ়াওঁ বাৰু, ক্লাছ 8লৈকে। ধন্যবাদ ছাৰ। মোৰ নাম শ্ৰী হাকিম টাইক। হয়, মই সিমেন চাপৰি জাতীয় বিদ্যালয়ৰ হিন্দী বিভাগৰ সহকাৰী শিক্ষক। হিন্দী বিভাগ মই ক্লাছ 6ৰ পৰা ক্লাছ 10লৈ হিন্দী বিষয়টো পঢ়াওঁ। ধন্যবাদ ছাৰ আপোনাক। নমস্কাৰ, মোৰ নাম শ্ৰীমতী ৰশ্মি ফুকন গগৈ। মোৰ ঘৰ সিমেন চাপৰি খেৰণি গাঁও। মই এখন বিদ্যালয় এগৰাকী সহকাৰী শিক্ষয়িত্ৰী। মই ইংৰাজী আৰু হিন্দী ক্লাছ 4, 3 আৰু 2 ক্লাছত পঢ়াই আছোঁ। ধন্যবাদ। মই ক্লাছ 2ত পৰিৱেশ পঢ়াই আছোঁ এতিয়া। আপোনাৰ ঘৰ? মোৰ ঘৰ সন্দিকৈ গাঁও। ধন্যবাদ বাইদেউ। থেংক ইউ। নমস্কাৰ, মোৰ নাম হেমি বুঢ়া গোহাঁই। মোৰ ঘৰ সন্দিকৈ গাঁও। কি বিষয়ে পঢ়াই আছে আপুনি? মই ইংলিছ। ইংলিছ, বাইদেউ ধন্যবাদ। মই বাইদেউৰ আমি চিনাকি হ'ম, বাইদেউ আপোনাৰ নাম আৰু পঢ়িছে আৰু কি বিষয়ে পঢ়াই আছে জনাব। নমস্কাৰ, মোৰ নাম সোণা বৰা গগৈ। মই আপোন পাঠ পঢ়াওঁ আৰু সমাজ বিজ্ঞান। আপোনাৰ ঘৰ? মোৰ ঘৰ 3 নং চিমেন। ধন্যবাদ বাইদেউ। হয়, আমি চিনাকি হ'ম বাইদেউ, আপোনালোকৰ পৰিচয় এটা দিব আৰু কি বিষয়ে আপোনালোকে পঢ়াই আছে জনাব। নমস্কাৰ, মোৰ নাম শ্ৰীমতী জোনমণি ফুকন। মই অসমীয়া পঢ়াওঁ। হয়, আপোনাৰ ঘৰ? মোৰ ঘৰ সন্দিয়ে গাঁও। মোৰ নাম গীতামণি গগৈ। হয়, মই অসমীয়া বিভাগৰ সহশিক্ষয়িত্ৰী। আপোনাৰ ঘৰ? নমস্কাৰ, মোৰ নাম শ্ৰী দিগন্ত বৰা। মই এই সিমেন চাপৰি জাতীয় বিদ্যালয়ৰ উপাধ্যক্ষ। আপুনি কি বিষয়ে পঢ়াই আছে? মই ক্লাছ 8ৰ পৰা 10লৈকে সমাজ বিজ্ঞান আৰু ভূগোল পঢ়াওঁ, আৰু ক্লাছ 6ত গণিত। ধন্যবাদ আপোনাক। জাতীয় বিদ্যালয়ৰ আমাৰ প্ৰধান শিক্ষক ছাৰ, চিনাকিটো আপোনাৰ? নমস্কাৰ ছাৰ, আপোনাৰ পৰিচয়টো দিব। মোৰ নাম শ্ৰী দেৱানন্দ ফুকন। ঘৰ মোৰ গাঁও। আমাৰ বিদ্যালয়খন 2008 বৰ্ষতে স্থাপন হৈছিলে, আৰু 2008 বৰ্ষৰ পৰা আজি 2022 বৰ্ষত ভৰি দিলেহি। হয়, আমাৰ বিদ্যালয়ত বৰ্তমান সময়ত আমি 2016 বৰ্ষৰ পৰা 2022 বৰ্ষলৈকে আমি হাইস্কুল শিক্ষান্ত পৰীক্ষা দিয়াই আছোঁ। প্ৰতি বছৰে আমাৰ 100% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ। আৰু লগতে আমাৰ বিদ্যালয়ৰ পৰা এই বছৰ এটা ভাল খবৰ যে সবিতা নাৰ্জাৰীয়ে আমাৰ সিমেন চাপৰি যিটো চেণ্টাৰ, সেই চেণ্টাৰত সৰ্বোচ্চ নম্বৰ লৈ 519 নম্বৰ লৈ তেওঁ উত্তীৰ্ণ হৈছে। হয়, আৰু
লগতে আমাৰ বিদ্যালয়ত 2016 বৰ্ষত আমাৰ এগৰাকী ছাত্ৰ যিগৰাকী বৰ্তমান সময়ত আমাৰ বিদ্যালয়ত শিক্ষকতা কৰি আছে জয়ন্ত গগৈ, তেওঁ খুব ভাল এটা ৰিজাল্ট কৰিছিলে। আৰু বাকীকেইটা বৰ্ষতো ঠিক তেনেদৰে আমাৰ বিদ্যালয়ৰ ৰিজাল্ট 100% হৈছে আৰু ষ্টাৰসহ বহুকেইগৰাকী ছাত্ৰ ছাত্ৰী আমাৰ বিদ্যালয়ৰ পৰা ইতিমধ্যে বিভিন্ন স্থানত অধ্যয়ন কৰি আছে। তাৰ ভিতৰত আমি নাম ল'ব লাগিব মনাম টাইট, যিগৰাকী বৰ্তমান সময়ত ইঞ্জিনিয়াৰিঙৰ পাঠ্যক্ৰমত এই বৰ্ষত তাই শেষ কৰিব ইঞ্জিনিয়াৰিং, আমাৰ বাবে এটা গৌৰৱৰ বিষয়। তাৰো আৰু তাই বৰ্তমান সময়ত অইলত ৰিচাৰ্চ কৰি আছে। সেইগৰাকী ছাত্ৰ ছাত্ৰীকো আমি আমাৰ এই মোৰ এই ভিডিঅ'ৰ জৰিয়তে ধন্যবাদ জনাইছোঁ। আৰু বিদ্যালয়খনৰ বিষয়ে আৰু বিশেষ নাই। এইবছৰ কিমানজনে প্ৰথম স্থান পালে বিদ্যালয়? আমাৰ বিদ্যালয়ৰ পৰা এইবছৰত 5 প্ৰথম স্থান পাইছে, তাৰ ভিতৰত এগৰাকী ডিষ্টিংচন আৰু এগৰাকী ষ্টাৰ মাৰ্ক, আৰু মুঠতে ভূগোল বিষয়ত 14 লেটাৰ মাৰ্ক, অসমীয়াত 2, সমাজ বিজ্ঞানত 2 আৰু হিন্দী বিষয়ত 2 লেটাৰ মাৰ্ক সহ আমাৰ বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হৈছে। আৰু অতিকৈ গৌৰৱৰ কথা যে এই বিদ্যালয়ৰ পৰা আমাৰ চিমেন্সাবি চেণ্টাৰৰ পৰা কবিতা নাজে প্ৰথম যি চিমেন্সাবি টপ নাম্বাৰ 1 হৈছে ন জাতীয় বিদ্যালয়ৰ পৰা, হয় এইটো এটা বহুত ভাল খবৰ। ধন্যবাদ দিব লৈছোঁ আপোনাক। সকলোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আৰু আপোনালোকে চেষ্টা কৰিলোঁ চিমেন্সাবি জাতীয় বিদ্যালয়খনক পৰিচয় কৰাই দিবলৈ। ধন্যবাদ সকলোকে। আৰু কেনেকুৱা পালে জনাব, যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি আমাক আগতো দিনবোৰ সহায় সহযোগিতা আগবঢ়াব। ধন্যবাদ। জয় আই অসম।